মেমেও বৰ লাজ পালে বুজিছা পাপা নিহাই এনো মেমৰ বিৰুদ্ধে প্ৰিন্সিপালক কিবা কমপ্লেইন কৰিব বাপেকেও এনো স্কুল কমিটিত কিবা ক'ব হ'ব দিয়া যদি কিবা একচন লয় তোমালোকে আমাক ক'বা প্ৰয়োজন হ'লে আমিও ক'ম কলিতা প্ৰথম কথা হ'ল তোৰ অপৰাধ গুৰুতৰ কাৰণ মুনৰ এটা ডাঙৰ কামক প্ৰবঞ্চনা কৰাৰ তই চেষ্টা কৰিছিলি নহয় বুইছ নাই কিবা সুধিবই তোক মানুহটো একদম নিয়মত চলা মানুহ তই গম পাৱ নাই পৰীক্ষাৰ বহীত দৰকাৰ হ'লে নিজে লিখি দিব তাৰপাছত কাগজ ভৰাই দিব কিন্তু তয়োতো কিবা এটা কৰিব লাগিব ক'ত যে কথাবোৰ মানে পুৱাই চাগে নহয় ছোৱালী ক'ৰ ছোৱালী মোৰ ষ্টুডেণ্ট কিবা এটা বুজিবলৈ আহিব তাকে ভাবিলো কথাটো আপোনাক কৈ থওঁ কি বিচাৰিছেনো তোৰ মুটটো কি কথা কয় মই মোৰ মুটটো তাতে থম নেকি আৰু যদি থবলগীয়া হয় ভাল ঠাইত থম ঐ কি পেংলাই কৰিব আছা মোৰ বিপদ হৈছে আৰু তই কমেণ্টি কৰিব আছা এটা কথা গম পাইছা না তয়ো মোৰ লগত যাব লাগিব ৱা মই কিয় যাম নাযাওঁ দেই তই নাযা মই যেতিয়া যাম তোক লগত লৈ যাম তোৰ কাৰণে মোৰ এটা শাস্তি পাইছি ভাগ্য ভাল এডাল পাই গেলো এডালৰে কি কৰিব কাম আছে তই এটা কাম কৰ এই পুলিচত দেখিছোঁ লও তাৰমানে যোৱাৰ আগতে ড্ৰেছযোৰ মোক উপহাৰ হিচাপে দি থৈ গৈছে ঐ কি যোৱাৰ কথা কৈছা মই যি কৰিব কৈছোঁ আগতে তাকে কৰ কি কৰিম কওক আকৌ ৰহ তই এই ড্ৰেছযোৰ মালিকক দিবি আৰু কবি মই দিয়া বুলি মই মৰাৰ পিছত এই ড্ৰেছযোৰ থানাত গোটাই দিবা কবি উইথ ৰেচপেক্ট কি তাৰমানে আপুনি মৰিব ঐ এই ৰছীডাল মই কি কাপোৰ মেলি দিবা আনা বুলি ভাবিছা নেকি মই যদি ঘৰ এৰিব লগা হয় নহয় এই ৰছীডালত উলমি দিম তই কথাষাৰ মালিকক কৈ দিবি পুলিচৰ ড্ৰেছ তই কাকো নেদবি ডাইৰেক্ট মালিকৰ হাতত দিবি তাৰমানে আপুনি সঁচাকৈ মৰিব নেকি ঐ তোৰ একো দৰকাৰ নাই মই সঁচাকৈ মৰোঁ না মই মিছাকৈ মৰোঁ আগতে যিটো কৰিব দিছোঁ তই সেইটো কৰ ঐ তাৰপিছত মালিকে কি কয় সেই মোক কবি কি মোৰ দেখি মুখ মেলি চাই আছা অ' পুলিচ ককাইদেউ মালিকে মোক নামাৰেতো দে তেৰি সেইটো মই কেনেকৈ গম পাওঁ মালিকটো তই গম পাবিয়ে নহয় আৰু যি কয় সেই কথাবিলাক মোক কবি ঐ যা এ ভগৱান মালিকক সুমতি দিয়া যদি মই ভাড়া ঘৰ খালী কৰিব লাগে নহয় এই ৰছীডালত উৰ্মি দিয়াত বাইৰে মোৰ আৰু আকৌ নাথাকিব এ ভগৱান ৰক্ষা কৰবা অদেউতা ঠিকে আছনে অঁ ঠিকে আছে যি যি কাগজ পত্ৰ বিচাৰিছিল চব লৈছ লৈছো চাকৰিৰ কাৰণে এশ বাৰৰ ওপৰত আবেদন পত্ৰ দিলোঁ নহয় অভ্যাস হৈ গ'ল হ'ব দে এপ্লিকেশ্যন লৈছ অঁ ৰেডিমেড বনাই থোৱা আছে তাৰে এখন লৈ লৈছোঁ আৰু এটা কথা চাকৰি দিবলৈ মন থাকিলে পৰীক্ষা বহীত কোনোবাই লিখি হ'লেও দিব এইবোৰ এপ্লিকেশ্যন চেপ্লিকেশ্যনে কামত নিদিয়ে সেইকাৰণেতো জেলত সোমাই থাকিব লগা হৈছে শুন অতনু দত্তৰ তোৰ ওপৰত এটা গভীৰ বিশ্বাস আছে সেইকাৰণে তেওঁ এই দায়িত্বটো লৈছে নহ'লে অতনু দত্ত তেনেকুৱা মানুহ নহয় কাৰোবাৰ যদি যোগ্যতা নাথাকে তেওঁ চাকৰি নিদিয়ে তাৰমানে তুমি কি ক'ব খুজিছা মোৰ মানে চাকৰিৰ কাৰণে কোনো যোগ্যতা নাই তেৰিকা মই সেইবাবেই কৈছোঁ যে কাগজ পত্ৰবোৰ ঠিকভাৱে লৈ ল তেওঁৰোতো কনফিডেঞ্চটো আহিব লাগিব লৈ লৈছোঁ চব যাওঁ দিয়া মাৰ ক'ত মা ক'ত থাকিব আৰু সেৱা কৰি বহি আছে মোকো সেৱা এটা কৰাই পঠিয়াইছে আৰু কৈছে পিছফালৰ পৰা যাওঁতে যদি কোনোবাই মাত লগায় একেবাৰে ঘূৰিও নাচাবি মাৰে এতিয়া তোক ভয় খুৱাই মাৰিব একো নহয় যা অলপ আগতে গৈ ৰৈ থাকিবি আৰু শুন যি চাকৰি দিয়ে তাকে তই লৈ ল'বি এতিয়া অফিচৰ ঝাৰু দিয়া কাম দিলেও মই কৰিম নেকি এই মূৰ্খ এটা গ্ৰেজুৱেট ল'ৰা কি চাকৰি দিব লাগে অতনু দত্তই ভালদৰে জানে যা অঁ অ' দেউতা এটা কাম কৰোঁ নেকি এই শুভকামত যে ওলাই গ'লে এবাৰ আগলে এবাৰ পিছলৈ এনেকৈ তিনিবাৰমান যে কৰে তেনেকৈ এবাৰ কৰি যাওঁ নেকি হে ভগৱান মোৰ মুখৰ পৰা বেয়া মাত ওলোৱাত বাধা দিয়া এই সেয়া দৰা যোৱাৰ গাড়ীৰ ক্ষেত্ৰত কৰে অ' নেমু এটা গছক মাৰি যাওঁ নেকি অশুভ শক্তিবোৰ আঁতৰি যাব আকৌ এবাৰ হে ভগৱান এই তই সেৱা কৰিলি নে নাই কৰিলি হা এতিয়া যা কৃষ্ণ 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 কৃষ্ণ
কৰো বুলিয়েই কৰে নে নাজানিয়েই কৰে, এনেকুৱা মূৰ্খ নহয়। অহ, এওঁ বা আকৌ কি কৰি আছে? হাৰা শুনছা, হাৰা। অ শইকীয়ানী, বহুদিন দেখা নাই দেখোন, কেনিবা গৈছিল নেকি? কিবা চামাৰ টুৰ? অলপ ফুৰি আহিলোঁ। ক'লৈ গৈছিলে? অকলে গ'ল যে, শইকীয়াক দেখোন দেখিয়েই আছো। হে নাই নাই, আমাৰ পাৰ্টিৰ কামত অলপ ফুৰি আহিলোঁ, বানপানী হোৱা ঠাইলৈ, আমাৰ বিজনদাৰ লগত। পাছে কেনে লাগিল? ভালেই লাগিল, বুইছে বৰা, চাৰিওফালে পানীয়েই পানী। মই যে কিমান চেলফি তুলিলোঁ, ফেচবুকত আপডেটো দিলোঁ, ইমান মানুহবোৰে যে মোক লাইক কৰিছে। এই ৰবচোন, ৰব ৰব, দেহি অহকীয়ানী, আপোনাৰ চাগে বৰ কষ্ট হৈছে নহয়? বিৰাট কষ্ট হৈছে, বানপানীৰ মানুহবোৰে দুয়েকে আমাক বেয়া ব্যৱহাৰো কৰিছে। সিহঁতে কি বুজিব হে, কিমান কষ্টত গৈ সিহঁতৰ বানপানী চাইছোগে। এৰা, বুজিব লাগে। অ হেৰি নহয়, এই বানপানী হোৱা ঠাইবোৰত চাগে মানুহবোৰৰ বৰ এটা কষ্ট হোৱা নাই? নাই নাই, বৰ কষ্ট হৈছে বুজিছেনে। তেওঁলোকৰ মোবাইলৰ নেটৱৰ্ক নাইকিয়া হৈ গৈছে নহয়, টাৱাৰ নাইকিয়া হৈ গৈছে, মোবাইলত চাৰ্জ দিব পৰা নাই, বৰ কষ্ট পাইছে বুজিছেনে, বেয়াই লাগে। তেওঁলোকে ফেচবুকত কাৰো লগত আপডেট দিব পৰা নাই নহয়। তাতোতকৈ ডাঙৰ কথাটো হৈছে তেওঁলোকে মোবাইল চাৰ্জ দিব পৰা নাই, কাৰো লগত কথাই পাতিব পৰা নাই। অ, তেনেহ'লে বাকীবোৰ ঠিকে আছে, খোৱা বোৱা পানী, মানে খোৱা পানীৰ কথা সুধিছো। নাই নাই, সেইবোৰ একো দিগদাৰ হোৱা নাই, আমি যাওঁতে হোটেলৰ পৰা খোৱা পানী লৈ গৈছো নহয়। নহয় হে, মই বানপানী হোৱা মানুহখিনিৰ কথা সুধিছো। অ, সেইবোৰ খবৰ কৰাই নহ'ল নহয়। মই মুঠতে কেনেকৈ মোবাইলটো চাৰ্জ দিওঁ, কেনেকৈ ফেচবুকত আপডেট দিওঁ, সেইবোৰ কথা ভাবি থাকোঁতে বাকীবোৰ চোৱাই নহ'ল নহয়। ভাল কৰিলে, ভাল কৰিলে। অ, এতিয়া আপোনালোকৰ আৰু এটা কাম বাঢ়িল নহয়, মানে সেই চান্দা তোলা কামটো। অ, বান সাহাৰ্যৰ নামত যদি 1000 টকা উঠে, তাৰে 600 টকা খৰচ কৰি এই 400 টকাৰ ফটো মাৰি ডিষ্ট্ৰিবিউচন কৰা কামটো। ইছ ৰাম, মোৰতো সেইবোৰ কথা ভবাই হোৱা নাই। যদি কোনেও নকৰাৰ আগতে আমি এই কামটো কৰিব পাৰো, আমাৰতো পাব্লিচিটি বাঢ়িব। আপোনালোকৰ দেৰিয়ে হৈছে, উজনি অসমৰ কোনোবা এটা ভ্ৰাম্যমান থিয়েটাৰৰ দুলাল নামৰ এক্টৰ এটাই, এক্টৰ এক্ট্ৰেছ গোটাই সিহঁতে বান সাহাৰ্যৰ কাম আৰম্ভ কৰিছে, কাগজে পত্ৰত ফটো দিছে নহয়। আপোনালোকৰ দেৰিয়ে হৈছে, এই দেৰিয়ে হৈছে বুজিছে। মই যাওঁ, মই বিজনদাকো কথাটো কওঁগে, আপুনি থাকক, মই গৈছো দেই। সমাজ সেৱা কৰে নমুনা চোৱা। এইযোৰ হাতত থকাৰ কাৰণে মানুহ মতা বেলটোও বজাব নোৱাৰিলোঁ নহয়, এনেকৈ সোমাই অহাৰ কাৰণে মোক খঙি কৰে নেকি? অ মালিক বৰ্তা, মালিক বৰ্তা, অ মালিক বৰ্তা, মালিক বৰ্তা, এইটো বা কোন ভতিজা ওলাল? অ, মোক চিনি পোৱা নাই নেকি? ক'ৰবাত দেখা দেখা যেন লাগিছে, পাহৰিছো নহয়। অ, মই ঈশ্বৰচন্দ্ৰ চুমুৱা, মানে মানেশ্বৰ, গাঁৱৰ মানুহে মোক অকৰা বুলি কয়, মায়েখনটো ধনটো। হ'ব হ'ব হ'ব, মই বুজি পাইছোঁ, মোৰ কাৰণে ক্লিয়াৰ হৈ গৈছে। আচ্ছা, কিহৰ কাৰণে আগমন? মইতো তহঁতৰ ঘৰ খালী কৰিবলৈ দিছোঁ, কলিতাকো মই অলপ আগতে কৈ দিছোঁ। তাকেইতো, মানে পুলিচ ককাইদেউ যাবলৈ সাজু হৈছেই, মোক এইযোৰ আপোনাৰ হাতত দি দিবলৈ পঠিয়াইছে। এইযোৰ দেখোন পুলিচৰ ড্ৰেছ, পুলিচৰ ড্ৰেছেৰে মই কি কৰিম? পুলিচ ককাইদেউ কৈছে তেওঁ যোৱাৰ পাছত এইযোৰ থানাত জমা দিবলৈ, বৰ সন্মানেৰে। আৰে, মই ভাড়াঘৰ এৰি যাবলৈহে কৈছোঁ, পুলিচৰ চাকৰি এৰি যাবলৈ কোৱা নাই নহয়। তেওঁ যলৈ যাবলৈ ওলাইছে তাত এইযোৰৰ একো কাম নাই, যদি জমদূত হয় তেতিয়াহ'লে ভাওনাত পিন্ধা ড্ৰেছবোৰে পিন্ধিব লাগিব। জমদূত? তাৰমানে তই কি ক'ব বিচাৰিছ? অঁতো আকৌ, মানুহ মৰিলে স্বৰ্গলৈ যায় নহয়, স্বৰ্গত পুলিচ ককাইদেউ জমদূত হ'ব সেইটো খাটাং, মানে অভিজ্ঞতা থকা মানুহ যে। তাৰমানে কলিতা মৰাটো খাটাং? অঁ, ৰছী এডাল উলিয়াই চাফ চিকুণ কৰি লৈছে, এতিয়ালৈকে ওলমিলে নেকি? যদি ওলমি দিছে আপোনাৰ এই ভাড়াঘৰটোত কোনো থাকিব নোৱাৰিব, পুলিচ ককাইদেউ মৰি আত্মা হৈ গোটেইখন ঘূৰি ফুৰিব। অঁ, আপোনাৰ পৰা উত্তৰটো লৈ যাবলৈ পঠিয়াইছে, কি ক'ব লগা আছে কওক, মৰি থাকিলে দিগদাৰ হ'ব। উত্তৰ? কলিতাই মোৰ পৰা উত্তৰ বিচাৰিছে? অঁ, দিয়ক উত্তৰটো, দেৰি কৰিলে দিগদাৰ হ'ব নহয়। উত্তৰ লাগে, উত্তৰ কলিতাক লাগে, চকু দুটা মোচোন, এই ল উত্তৰ আৰু কলিতাক দি দিবি। উত্তৰটো জোৰকৈ নিদিলেও হ'লহেঁতেন নেকি, মানে লাহেকৈ দিলেও হয়। আই মূৰ্খ, তেতিয়াহে তই কলিতাক জোৰেৰে উত্তৰটো দিব পাৰিবি। আৰু শুন, কলিতাই যদি মোৰ ভাড়াঘৰত চুইচাইড কৰে নহয়, তাক মই পিচ পিচকৈ কাটিম, তাৰ মই নাক কাটি দিম, তাৰ মই নখ উঘালি আনিম, তাৰ মই চুলি কুৰাই দিম। যি কেইডাল আছে শুনিলি,
গাবা লাগা লাগা লুকু ইয়ে রাম ইমানবর করিব হে প্রভু নুলমিলে হল উলমিলে বড় কষ্ট খাব লাগিব নাই নাই মো উত্তরটো লব এবো কবগে লাগিব আহিছো বেটা কলিতা নাটক কর হ্যাঁ তই যিখন নাটক করি আছ তার ডাইরেক্টর মই গোটেই সিন কাটি উড়াই দিম নমস্কার উত্তর পূর্বাঞ্চলের যুবতী সকলের বাবে মই সাগরিকা গোস্বামী লৈ আহিছো এটি সুখবর পুনের আহি আছে উত্তর পূর্বাঞ্চলের অনন্য সৌন্দর্য প্রতিযোগিতা নর্থ ইস্ট ডিভা আপনাদের জানি সুখী হব যে নর্থ ইস্ট ডিভার বিজেতায় মিস ইন্ডিয়া অর্গেনাইজেশনের মিস ডিভা কম্পিটিশনত পোনপটিয়াক অংশগ্রহণ করার সুযোগ লাভ করব এইখিনিতে জানাই থাকব বিচার যে নর্থ ইস্ট ডিভা সৌন্দর্য প্রতিযোগিতাত অংশগ্রহণ করব বিচরা প্রতিগী প্রতিযোগীর বয়সের সীমা 18-26 বছরের ভিতর আর উচ্চতা কমেও 5 ফুট 5 ইঞ্চি হব লাগবে আহক আমি সকলে এই সুন্দর সুযোগ গ্রহণ করি জানে ম্যাম দেউতা ওলাই গলে ব্যবহারিক কামত এনেদরে ব্যস্ত হয়ে পড়ে যে সকল পাহরে অবশ্যই নোহা নহয় নোহা নহয় মানে হয় মই ফোন করে থাকিব লাগিব নকব আর আঙ্কল ইন্টারভিউ এটা দিবলে যাও চাকরি এটা ওলাইছে নকব আর জানে নহয় মোর ভাগ্যত কিমান বাধা সেই কারণে হওয়া কামো নহবগে পারে যে সেই আর এরা বুঝিছা সকল ভাগ্যর কথা এবার ভাল হব ইমান নীতি নিয়ম করিছা ভাল নহব না সেইভাবে কৃষ্ণ কৃষ্ণ করে আইছিল ভগবানের নাম এরাই নাই কিন্তু তাত গই কৃষ্ণ কৃষ্ণ করে না থাকিবা ইন্টারভিউর কথা কোনোবাই কৃষ্ণ বোলা কারোবাক বেয়া পালে তোমার চাকরিয়েই নহব সেটা মই ভবাই নাছিলো অবশ্যই যাওতে যিমান মন্দির মসজিদ গির্জা পাম সবতে সোমাই যাম মানে এবার সেবাটা করে যাম আর তুমি বড় ভয় খাই আছা হে ইমান ভয় করবলে কি দাল আছে সকলো ভাল হব বুঝিছা আর মন্দিরত কিয় সেবা করব লাগে তোমার মা দেউতা সেবা করলেই মন্দিরত সেবা করার নিচিনা হয়ে যায় আমার গণেশে পিতৃ মাতৃ শিব পার্বতী সেবা করিয়েই দেবতার শাড়িলৈ উন্নীত হল আমার গণেশদার পিতৃ মাতৃ নামো শিব পার্বতী নাকি গমে নাই সেই ফরেষ্টত কাম করা গণেশের কথা কোয়া নাই দেবতা গণেশ এ হাতির নিচিনা সুরডাল যে আছে সেই গণেশ বুঝিছা পিতৃ মাতৃ সেবা করলেই হাজার মন্দিরত সেবা করার নিচিনা হয়ে যায় মই দেখুন পাহরি আহিলো হব দিয়া মনত ভক্তিভাব থাকিলেই হল ও আঙ্কল চাও ঠিক আছে হেমন্ত কমলা কোৱাই ভাল ন কমলা হেমন্ত কাকতি হেমন্ত কাকতি কমলা কাকতি হেমন্ত কাকতি আহা পূজা আহ আহা পূজা মই তোমার বাবে রয়ে আছিল পূজা মই মই ঘন্টামানের পাছত আহি তোমাক লৈ যাম আপুনি তার মানে মোক এতিয়াও ক্ষমা করিব পৰা নাই তেনে কি কিয় কৈছে মই সেইবোৰ কথা কালিয়ে পাহৰি গৈছো তেতিয়া হলে অলপ বহক কালিটো মই আপোনাক বহাৰ পৰা উঠাই পঠিয়ালো আসলতে জি দেখিছো আপুনিহে কথাবোৰ পাহৰিব পৰা নাই মই কেনেকৈ পাহৰিম মইতো এতিয়াও বৰ লাজ পাই আছো
মই যেনেকে পাহৰি গলো আপুনিও তেনেকে পাহৰি যাওক। ধৰি লওক এটা দুৰ্ঘটনা আছিল। আপুনি যে তেনেকৈ ভাবিব পাৰিছে, বাৰু চাহ একাপ খাওঁ। আজি নাখাওঁ দিয়ক, বেলেগ কোনোবা দিন খাম। দেউতাই আগতে মাক যেতিয়াই তেতিয়াই চাহ খুজি আমনি কৰিছিল, কিন্তু আজিকালি আজিকালি অলপ কমাই দিছো। আহোঁ দিয়ক। তুমি কিন্তু বাহিৰতে বহি থাকিবা, তুমি ওলাই গলে আহিবলৈ পাহৰি যোৱা। কিয় পাহৰিম বাৰু? জানে মেম, দেউতা ওলাই গলে ব্যৱসায়িক কামত এনেদৰে ব্যস্ত হৈ পৰে যে সকলো পাহৰে। অৱশ্যে নোহোৱা নহয়। নোহোৱা নহয় মানে হয়ে, মই ফোন কৰি থাকিব লাগিব। যাওক দিয়া পূজা, ব্যৱসায়ৰ কাৰণেতো যাবই লাগিব। নাই নাই, তেনেকুৱা বিশেষ একো কাম নাই। ঠিক আছে বাৰু, মই বাহিৰতে আছো। দেউতাক ৰাখি নথলেও হ'লহেঁতেন। নাই নাই, ৰাখি ভালেই কৰিলোঁ। দেউতাই কেইদিনমানৰ পৰা বৰ অন্যমনস্ক হৈ থাকে, কিবা চিন্তা কৰি থাকে, সেইবাবে ৰাখি থলোঁ। একেবাৰে যেন মাকজনীয়েহে কথাবোৰ কৈছে। আহা, ভিতৰলৈ আহা। নমস্কাৰ, উত্তৰ পূৰ্বাঞ্চলৰ যুৱতীসকলৰ বাবে মই সাগৰিকা গোস্বামীয়ে লৈ আহিছোঁ এটি সুখবৰ। পুনৰ আহি আছে উত্তৰ পূৰ্বাঞ্চলৰ অনন্য সৌন্দৰ্য প্ৰতিযোগিতা নৰ্থ ইষ্ট ডিভা। আপোনালোকে জানি সুখী হ'ব যে নৰ্থ ইষ্ট ডিভাৰ বিজেতাই মিছ ইণ্ডিয়া অৰ্গেনাইজেশ্যনৰ মিছ ডিভা কম্পিটিশ্যনত পোনপটীয়াকৈ অংশগ্ৰহণ কৰাৰ সুযোগ লাভ কৰিব। এইখিনিতে জনাই থ'ব বিচাৰিছোঁ যে নৰ্থ ইষ্ট ডিভা সৌন্দৰ্য প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব বিচৰা প্ৰতিগৰাকী প্ৰতিযোগীৰ বয়সৰ সীমা 18-26 বছৰৰ ভিতৰত আৰু উচ্চতা কমেও 5'5" হ'ব লাগিব। আহক আমি সকলোৱে এই সুন্দৰ সুযোগ গ্ৰহণ কৰোঁ। হেৰি, কিয় গম নাপাম? ভাড়াঘৰত হোৱা প্ৰত্যেকটো ঘটনাই মই গম পাব লাগিব। পাছে আজি আপুনি আপোনাৰ নিলৰ্জ্যতাৰ পৰিচয় দিবলৈ আহিছে নেকি? চাওক, সেইদিনাখন এটা ভুল বুজাবুজি হৈছিল, মিছ আণ্ডাৰষ্টেণ্ডিং। আপুনি আগতে আহিছিল নেকি বাৰু? হয়, পৰহি নন্দিতা মেমক লগ কৰিবলৈ আহিছিলোঁ। আচ্ছা, আপুনি মোক এটা কথা কওকচোন, আপুনি বাৰু বৰ নিৰ্লজ্জ মানুহ নেকি? হোৱাত কি কথা কৈছে আপুনি? নহয় মানে সিদিনা বোলে তেখেতে আপোনাক গালি গালাজ পাৰি ইয়াৰ পৰা খেদি দিছিলে, তাৰ পিছতো আপুনি ইয়ালৈ আহিছে? অ', তাৰমানে সেইদিনাখনৰ কথাটো আপুনিও গম পালে? হেৰি, কিয় গম নাপাম? ভাড়াঘৰত হোৱা প্ৰত্যেকটো ঘটনাই মই গম পাব লাগিব। পাছে আজি আপুনি আপোনাৰ নিলৰ্জ্যতাৰ পৰিচয় দিবলৈ আহিছে নেকি? চাওক, সেইদিনাখন এটা ভুল বুজাবুজি হৈছিল, মিছ আণ্ডাৰষ্টেণ্ডিং। আচ্ছা, মিছ আণ্ডাৰষ্টেণ্ডিং দূৰ কৰিবলৈ আহিছে। আপুনি বোলে ব্যৱসায় কৰে, হে কিছুমান ব্যৱসায়ী বৰ নিলৰ্জ্য হৈছে, লাজ দিলেও লাজ নাপায়। এবাৰ কি হ'ল বুজিছে, এজন মানুহে এখন হাৰ্ডৱেৰ দোকানৰ পৰা এটা পানী তোলা মেচিন কিনিলে। সেই মেচিনটো ঘৰত নি দেখে যে এটুকুৰা জেগাত ভঙা আছে, তেওঁ মেচিনটো ঘূৰাই দিলে। সেই হাৰ্ডৱেৰ দোকানীয়ে 3 দিনমান পিছত তেওঁক মেচিন এটা দিলে, বেলেগ মেচিন এটা। সেই মানুহজনে গাড়ীত উঠিবলৈ গৈ এনেই মেচিনটো এবাৰ মোহাৰি চাই দেখে যে আগৰ মেচিনটোত যিটুকুৰা জেগাত ভঙা আছিলে সেই ভঙাটুকুৰা ওলাই পৰিল, তাৰমানে ৰং উঠি যোৱাৰ লগে লগে সেইটো প্ৰকট হৈ পৰিল। তাৰমানে হাৰ্ডৱেৰ দোকানীটোৱে সেই আগৰ মেচিনটোকে ৰং কৰিল। চাওক, মই কোনো হাৰ্ডৱেৰ ব্যৱসায়ীও নহয় আৰু কোনো মেচিনৰ ব্যৱসায়ীও নহয়। না না, আৰু আছে, মানে পাছৰখিনিহে বেছি প্ৰয়োজন। গ্ৰাহকজনে ব্যৱসায়ীজনক এক চৰ খোদালে, ব্যৱসায়ীজনে মিচিকীয়া হাঁহি এটা মাৰিলে আৰু গ্ৰাহকজনক আঠে বেঠে বহুৱালে। কফি আছিলে, চাহ আছিলে, কল্ড ড্ৰিংকছ আছিলে। ব্যৱসায়ীজনক গ্ৰাহকজনে মাজে মাজে চৰ থাপ্পৰ ঘোচা লাঠ মাৰি আছে, অথচ ব্যৱসায়ীজনে হাঁহিয়েই সকলো সহ্য কৰি আছে। তেতিয়াহে বুজিলোঁ যে কিছুমান ব্যৱসায়ী অতি নিৰ্লজ্জ। বেয়া নাপাব, ব্যৱসায় কৰোঁ, সন্মানেৰে কৰোঁ। মোৰ কনষ্ট্ৰাকশ্যনৰ ব্যৱসায় আছে, ককাৰ দিনৰ পৰাই আছে। আচলতে সেইদিনাখন মেমে
মোক বেলেগ এজনী ছোৱালীৰ দেউতাক বুলি ভাবিহে গালি পাৰিছিল। অৱশ্যে সেইদিনাখনৰ কথাটোৰ বাবে তেওঁ মোৰ ওচৰত ক্ষমা বিচাৰিছে। ছোৱালীজনীক মেমে টিউচন কৰি থকাৰ বাবেহে মই আহি বাহিৰত ৰৈ আছো। আই এম ছৰি, বেয়া নাপাব। একচুৱেলি তেখেতে মোক কথাটো কোৱাৰে পৰা খং উঠি আছে। বাৰু এইবিলাক বাদ দিয়ক, তেতিয়াহ'লে ছোৱালীৰ কাৰণে ৰ'ব লাগিব। কি কৰিব, এজনীয়ে মাত্ৰ ছোৱালী, তাইৰ আদেশ এৰা। আজিকালি এটা সন্তান হ'লে বৰ দিগদাৰ, বুজিছে? আগৰ দিনত আঠ নটা ল'ৰা ছোৱালী, কোনে কাক চাব? প্ৰত্যেকে নিজেই নিজক চাই। বাৰু তেতিয়াহ'লে আপুনি ৰওক, মই অকণমান বজাৰৰ পৰা আহোঁ। বাৰু। সৰ্বজন আমাৰ বচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া, ফেসমল, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, হরলিক, নিহার জেসমিন, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক, হিমালয়ান নিম ফেস ওয়াশ, পার্লে হাইড অ্যান্ড সি, ফ্লাই, ইয়াত আছে স্টাইল আর কালাহিট।